এইকেইটা মানে ডুপ্লিকেটযোৰহে ৰং লগাই লগাই মানুহবোৰক ভয় খুৱাই খুৱাই চুৰ কৰি থাকে মই শুকান এতিয়া কি কৰিম বুলি ভাবিছ দটি হেঁতক মই খুন্দি পেলাম চেপি পেলাম জোল উলিয়াই পেলাম সেহেঁতি একেবাৰে মোৰ ঘৰৰ পৰা আলমাৰি টিভি টেবুল চব লৈ গৈছে চুৰ কৰি মানে মিলি পেলাই আমাৰ গাঁও চুৰ কৰিবলৈ লাগিছে এহেঁতক ৰ আজি সুদাই এৰা নহব গেন্ধেলাকাই আপুনি কিন্তু ভাল বাচি আহিলে দেই অয়ে খজতে নিগনিটোৱে ৰছীডাল কুটি দিলে বুলিহে মই বাচি আহিলো নহলে মোক সেহেঁতি এৰিয়ে নিদিওঁ বুলি কৈছিলা তেতিয়াহলে দৌতি সেইটোকে কৰো ভৱং পুলিচৰ ওচৰলৈকে যাওঁগৈ দেখিতা ভৱং পুলিচক গৈ কথাটো কওঁগে অ হেল্ল শ্ৰীমতী অ মই গৈছো আধা ঘণ্টা পিছত গৈছো নহয় অ একেবাৰে গৰম ভাতত ঠাণ্ডা পানী ঢালি থৈ দিবা অ ঠাণ্ডাত বহি বহি একেবাৰে কোকা কলা খাবলে লাগে হেঁতক মই এফালে ৰ'দত তপত মৰি আছো এই সূৰ্য দেৱ ইমান টিকা ফালি ফালি কেলে ৰদিছ ২০০০ টকা ফাইন লগাই দিম তেতিয়াহে গম পাবি খালি বুড়া যাব নালাগে তাত গুলিয়া গুলি হৈ যাব পাৰে কেনেবাকে বন্দুকৰ মাজনী বুড়া কাণৰ পৰ্দা ফাটি যাব ময়ো যাম বুলি ভাবিছিলো হে দুচাত মান দিম বুলি ভাবিছিলো হে চুৰকিটাক অয় দটি আপুনি যাব নালাগে আপোনাৰ চাৰকিটা মই দি দিম বাৰু আৰু দেৰপতীয়া তয়ো যাব নালাগে কেনেবাকে গছকত পেটেকা হৈ যাবি অ সেইটো জেগালে মই ভুলতো নাযাওঁ এবাৰ গৈ যিটো অৱস্থা কৰিলে মোৰ ভাই তেতিয়াহলে মোৰ চিপাহীকেইটা তহঁতি সাজু নে সাজু আহিতা তেতিয়া মোৰ পিছে পিছে চবেই চাওঁ ভৱং বুলি জিন্দাবাদ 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 অ ভালকে যাবি একেবাৰে চুৰকিটাক ধৰিহে লৈ আহিবি আৰু চালা ভৱং পুলিচ বুঢ়া পাৱাৰ নাই বুলি ভাবিছে এতিয়াও মোৰ একে গোটে 10টা মানুহক পেলাই দিব পৰা পাৱাৰ আছে আজিকালি পুলিচে কি গম পাব অল্ড ইজ গোল্ড অই মোৰ টকলা চুৰকিটা আমি ইয়াৰ পৰা এতিয়া পলাব লাগিব গম পাইছ নাই তহঁতি কালি তহঁতি গাঁৱৰ মানুহৰ আগত ধৰা পেলাই থৈ আহিছ তাৰপিছতে এপতিয়াটোও পলাই গ'ল গোটেই গাঁৱৰ মানুহ আহিব এতিয়া আমাৰ ওচৰলৈ ছাৰ এতিয়া কি কৰিলে ভাল হ'ব দুদিনমান আমি ক'ৰবাত লুকাই থাকিব লাগিব পূৰা আণ্ডাৰগ্ৰাউণ হৈ থাকিব লাগিব যাতে মানুহে আমাক বিচাৰিও নাপায় ছাৰ পিছে ক'ত লুকাব গাঁৱৰ মানুহে দেখোন দেখিয়ে পাব অই মোৰ কওঁ এখন গাঁৱত নহয় বেলেগ এখন গাঁৱত গৈ লুকাই থাকিবগৈ লাগিব এইখন গাঁৱত লুকাব নোৱাৰ চবেই গম পাই গ'ল আমি ভূত নহয় চুৰহে তেতিয়াহ'লে ছাৰ কেতিয়াকৈ পলাব যিমান সোনকালে পাৰ সিমান সোনকালে পলাব লাগিব ছাৰ তেতিয়াহ'লে ইয়াৰ পৰা সোনকালে যাওঁ বলক পাব্লিকটো লাই খাবলৈ মন নাই আৰু কালি একেবাৰে গৰম পানী পৰি গোটেই বিধি চেল খাই আছে মোৰ মই বৈ তহঁতি আগত গৈ থাকক মই গাড়ীখন লৈ গৈছোঁ অঁ ছাৰ আপুনি আহি থাকক আমি একফালে গৈ আছোঁ এইখন হেভি ডিউটি লৈ যাব লাগিব ঐ চুৰকিটা এইটো ঘৰতে আছেনে ইয়াতে আছে যদি বাচি নাযায় আৰু ভৱং পুলিচৰ হাতৰ পৰা অহে পাতা দেখিতা দেখোন পুলিচ আহি গ'ল গোটেই গাঁও মানুহ আহি গ'ল অহে পলা পানা আকৌ ভিতৰলৈ পৰি নহ'লে এইকেইটা থলে আৰু আমাক পলাব নোৱাৰ পলালে ধৰিব এইকেইটা চাওঁ আকৌ
এতিয়া এইটো ট্ৰেইনৰ দামতে সোমাই থাকো ৰ এদি বিচাৰি নাপাব ব্লককে ওই ছাৰ আমি কলেজ যাম এতিয়া ঐ পাছিবলৈ মন আছে যদি ইয়াতে সোমাই থাক মাই গড চুৰ কৰ মাই চমজা এতিয়া ৱাই মোৰ মাথাতে গছকি দিছা এ ছাৰ অলপ চাই দি দিয়ক ৱাই বাবা পুলিচ আহি গ'লো কোন কোন আছ ওলাই আহ এনচা পেনচা ভাই কোন আছ হাতা লগালে নেকি এইকেইটা আকৌ ইনস্পেক্টর সাহেব মই একবার হেভি ডিউটি হল পাইছো একবার থ্যাংক ইউ দে আপনা লগ লগ বাইরে ওলাই যাও কামাই দেখা মাসিয়া ওই টি ঘর নে যাও নেকি ওখান ভাই আপনা লগ গয় থাকা বয় কই আছো ও মই যাও গে আ সাহেব না থাকা আমা কই দিও ও উনি জনে দি ঘর ইয়া মানন দুনো কোনো নাই এতো ঘর ইনে পড়ি থাকে আ বাবা বলি যে এতো ঘর ইনে হে আছে খালি হয় কোনো না থাকে ইয়া এতো ঘর ইনে ইনে পড়ি গলে ইয়া ভুতে বাহে লাগো এতিয়া হলে কি করা যায় দি ঘর বাবাং পুলিশ আপোনাৰ ওচৰত বোম আছে নহয় বোম ধামকে পুতি যোৱা বোম টাইম বোম এটা ইয়াতে লগাই থৈ যাওঁ ঘৰটো একেবাৰে উৰাই দিম আৰু অঁ দি ঘৰটো ঠিকেই কৈছো ইয়াৰ মানুহ দুনো নাই যেতিয়া ঘৰটো উৰাই দিয়াই ভাল আৰু তেতিয়াহ'লে ইন্সপেক্টৰ চাহাব আপুনি টাইম বোমটো লৈ আহিছে নে এই লৈ আহিছো দহটা টাইম বোম লৈ আহিছো নহয় মই তেতিয়াহ'লে বাবাং পুলিচ একেবাৰে গোটেইকেইটা একেলগতে পুতাই ঘৰটো উৰাই দিম আৰু অঁ লগাই দিওঁ তেতিয়া হৈ যাব বাবাং পুলিচ তাত আইতি আমি বাহিৰলে যাওঁগে বলক অঁ মই মই বাহিৰত গৈ ৰখি থাকিমগে টাইম বোম গোটেই ঘৰটো উৰাই দিব দহটা টাইম বোম ওই পলাই ইয়াৰ পৰা ওই ভাগৰি বোমত উৰিবলৈ নাই ওই তহঁতি বচক এৰি থৈ গৈছ দেখোন ঠিক আহিব নে এই ছাৰ আহিব আহিব পৰা মজা নাটক কৈ থৈছো নহয় আমি ভিতৰত আহিব লৈ আমাৰ পৰা পজিশ্যন লৈ আছো নহয় ওই এটা ওলালে ওই চপা ওই ধান চাপ ওই না মাৰিব নে মাৰিব ছাৰ ওই ভাগৰি ওই ভাৱ নাহে তাক কৈ দে আগফালে দেখিছে ভবাওঁ পুলিচ ওই জেগাৰ কিটা ধৰি হেল্ল' কোৱা শ্ৰীমতী কোৱা অঁ কোৱা কলা লৈ যাম চিন্তা নকৰিবা চাহ লাগি একো ইমান কষ্ট কৰি কৰি চোৰকেইটা ধৰিছে একেবাৰে জীৱনটো হাতৰ মুঠি লৈ এইজনীক আকৌ একেবাৰে কোকা কোলা খাবলৈ লাগে